পুনৰ অসমীয়াৰ স্বাভিমানত আঘাত। বিলাসীপাৰাত দুৰ্বৃত্ত লণ্ডভণ্ড কৰিলে আঁচুৰ কাৰ্যালয়। ভূপেন হাজৰিকা বিষ্ণুৰাভাৰ আলোকচিত্ৰ ফালি পেলাই দুৰ্বৃত্তই। বিলাসীপাৰা মহকুমা আঁচুৰ কাৰ্যালয়ত সংঘটিত হয় এই ঘটনা। কেবৰ বিৰোধিতা কৰাৰ বাবে দুৰ্বৃত্তই এই কাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছে। ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। আমি পুনৰবাৰ জনাইছো, অসমীয়াৰ স্বাভিমানত পুনৰ আঘাত হানিছে। বিলাসীপাৰাত দুৰ্বৃত্তই লণ্ডভণ্ড কৰিলে আঁচুৰ কাৰ্যালয়। ভূপেন হাজৰিকা বিষ্ণুৰাভাৰ আলোকচিত্ৰ ফালি পেলাই দিয়ে দুৰ্বৃত্তই। বিলাসীপাৰা মহকুমা আঁচুৰ কাৰ্যালয়ত সংঘটিত হয় এই ঘটনা। কেবৰ বিৰোধিতা কৰাৰ বাবে দুৰ্বৃত্তই এই কাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছে। এই ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। কোনোবা দুষ্কৃতিকাৰীয়ে যোৱাকালি ৰাতি হয়তো আমি কেবৰ বিৰুদ্ধে থকাৰ বাবে কোনোবা কেবৰ সপক্ষে থকা কোনো সংগঠনে এয়া কৰা বুলি আমাৰ সন্দেহ হৈছে। যোৱাকালি ৰাতি হয়তো বাৰ বজাৰ পিছতে এনে ঘটনা সংঘটিত হোৱা বুলি আমাৰ অনুমান হয়। আমাৰ অফিচৰ যিকেইটা বৰণ্য ব্যক্তিৰ ফটো আছিলে তেওঁলোকৰ ফটোত মালা আঁৰি দি আছিলে, সেই মালা সম্পূৰ্ণৰূপে বিধ্বস্ত কৰে আৰু তেওঁলোকৰ ফটোবিলাকত ব্লেডেৰে হান কৰে। তেনেকুৱা পৰিস্থিতিত আজি আমি যেতিয়া ৰাতিপুৱা আহি সোমাওঁ তেনেকুৱা পৰিস্থিতি দেখিবলৈ পাওঁ আছোঁ পিছত। এয়া আমাৰ সম্পূৰ্ণৰূপে আমি ক'ব বিচাৰোঁ যে এয়া হয়তো কেবৰ সপক্ষে থকা কোনো সংগঠন কৰিব পাৰে। পুনৰ অসমীয়াৰ স্বাভিমানত আঘাত। বিলাসীপাৰাত দুৰ্বৃত্তই লণ্ডভণ্ড কৰিলে আঁচুৰ কাৰ্যালয়। ভূপেন হাজৰিকা বিষ্ণুৰাভাৰ আলোকচিত্ৰ ফালি পেলাই দুৰ্বৃত্তই। বিলাসীপাৰা মহকুমা আঁচুৰ কাৰ্যালয়ত সংঘটিত হয় এই ঘটনা। কেবৰ বিৰোধিতা কৰাৰ বাবে দুৰ্বৃত্তই এই কাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছে। ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। আমি পুনৰবাৰ জনাইছো, অসমীয়াৰ স্বাভিমানত পুনৰ আঘাত হানিছে। বিলাসীপাৰাত দুৰ্বৃত্তই লণ্ডভণ্ড কৰিলে আঁচুৰ কাৰ্যালয়। ভূপেন হাজৰিকা বিষ্ণুৰাভাৰ আলোকচিত্ৰ ফালি পেলাই দিয়ে দুৰ্বৃত্তই। বিলাসীপাৰা মহকুমা আঁচুৰ কাৰ্যালয়ত সংঘটিত হয় এই ঘটনা। কেবৰ বিৰোধিতা কৰাৰ বাবে দুৰ্বৃত্তই এই কাণ্ড সংঘটিত কৰাৰ সন্দেহ কৰিছে। এই ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। কোনোবা দুষ্কৃতিকাৰীয়ে যোৱাকালি ৰাতি হয়তো আমি কেবৰ বিৰুদ্ধে থকাৰ বাবে কোনোবা কেবৰ সপক্ষে থকা কোনো সংগঠনে এয়া কৰা বুলি আমাৰ সন্দেহ হৈছে। যোৱাকালি ৰাতি হয়তো বাৰ বজাৰ পিছতে এনে ঘটনা সংঘটিত হোৱা বুলি আমাৰ অনুমান হয়। আমাৰ অফিচৰ যিকেইটা বৰণ্য ব্যক্তিৰ ফটো আছিলে তেওঁলোকৰ ফটোত মালা আঁৰি দি আছিলে, সেই মালা সম্পূৰ্ণৰূপে বিধ্বস্ত কৰে আৰু তেওঁলোকৰ ফটোবিলাকত ব্লেডেৰে হান কৰে। তেনেকুৱা পৰিস্থিতিত আজি আমি যেতিয়া ৰাতিপুৱা আহি সোমাওঁ তেনেকুৱা পৰিস্থিতি দেখিবলৈ পাওঁ আছোঁ পিছত। এয়া আমাৰ সম্পূৰ্ণৰূপে আমি ক'ব বিচাৰোঁ যে এয়া হয়তো কেবৰ সপক্ষে থকা কোনো সংগঠন কৰিব পাৰে।